नमस्कार, मैं तानिया पारवीन एन आई ओ एसर अंतर्गत डी एल एड पाठ्यक्रम पेपर द गुड पास उच्च प्राथमिक स्तर विज्ञान परिकल्पना और परिचालना परा इति विषय आलोचना करिबले उलाइछो। विषय विभिन्न समलर चिनाक्तकरण और इयार व्यवहार। एजन शिक्षक विज्ञान विषय प्रभावी शिक्षक बा তেওঁৰ শিক্ষাদান কাৰ্যকৰী হ'ব যেতিয়া তেওঁ শিশুসকলক শিক্ষণ শিকণ প্ৰক্ৰিয়াত জড়িত কৰিব পাৰে। সমলৰ ব্যৱহাৰৰ ফলত ছাত্ৰ ছাত্ৰীয়ে বেছি ভালকৈ শিকিব পাৰে। যিবোৰ আমি তেওঁলোকক বুজাবলৈ চেষ্টা কৰোঁ সেইসমূহ সমলৰ ব্যৱহাৰৰ ফলত ছাত্ৰ ছাত্ৰীসকলৰ মনত ৰৈ যায় আৰু ই এক অভিজ্ঞতা প্ৰদান কৰে। যেতিয়া শিশু এজনে এটা শ্ৰেণীৰ পৰা আন এটা শ্ৰেণীলৈ আগবাঢ়ে তেতিয়া শিক্ষকে দিয়া এইসমূহ অভিজ্ঞতা প্ৰভাৱ জ্ঞান এই সকলোবোৰ লগত লৈ আগবাঢ়ে। প্ৰত্যেক শিক্ষক বেলেগ বেলেগ হয়। সিহঁতৰ আচৰণ জ্ঞান পঢ়োৱাৰ কৌশল ইত্যাদি সকলো বেলেগ বেলেগ হয়। গতিকে দুটা শ্ৰেণীকোঠা বা দুটা শ্ৰেণীকক্ষ কেতিয়াও একে হ'ব নোৱাৰে। আকাংক্ষিত শিকণৰ ফলাফল জানিবলৈ সাৱধানেৰে আমি সঁজুলিসমূহ বাছনি কৰিব লাগে আৰু সমলসমূহ বাছনি কৰাৰ ক্ষেত্ৰত আমি বিষয়বস্তুসমূহৰ লগত জড়িত কৰিব পাৰিব লাগে আৰু সেই বিষয়বস্তুটোৰ লগত উপযুক্ত সমলহে ব্যৱহাৰ কৰিব লাগে আৰু তেতিয়া ছাত্ৰ ছাত্ৰীসকলে সমলৰ ব্যৱহাৰৰ ফলত উপকৃত হ'ব। আমি আগৰ পাঠত সঁজুলিৰ বাছনিৰ বিষয়ে আলোচনা কৰিছোঁ। আজিৰ পাঠত আমি বিভিন্ন সঁজুলিসমূহৰ চিনাক্তকৰণ আৰু ইয়াৰ ব্যৱহাৰৰ সম্পৰ্কে আলোচনা কৰিম। এতিয়া আমি শিক্ষণ সঁজুলিৰ কিছুমান সংজ্ঞা বিষয়ে আলোচনা কৰিম। শিক্ষণ সমলসমূহ বিভিন্ন প্ৰকাৰৰ মাধ্যম বা আৰ্হি প্ৰদৰ্শিত সুলভ আৰু সংগ্ৰহিত সূচনাৰ ৰূপত সংজ্ঞাবদ্ধ কৰিব পৰা তথ্য। ই ছপা বা ছপা নকৰা বৈদ্যুতিক বা অনাবৈদ্যুতিক হ'ব পাৰে যিয়ে আকাংক্ষিত ফলাফল আকাংক্ষিত শিকণ বিষয়বস্তু সেই বিষয়বস্তুটোৰ আৱশ্যকতা আটাইখিনি পূৰণ কৰে আৰু নিৰ্দিষ্ট লক্ষ্যত উপনীত হ'ব পাৰে। এডগাৰ ডেলৰ মতে দৃশ্য শ্ৰাব্য সঁজুলিবোৰ হৈছে এনে কেতবোৰ উপায় যাৰ প্ৰয়োগৰ ফলত শিক্ষণ আৰু প্ৰশিক্ষণ পৰিস্থিতিত ব্যক্তি আৰু সমষ্টিৰ ধাৰণা আদান প্ৰদানত সহায়ক হৈ উঠিব পাৰে। গান্ধীজীয়েও শিক্ষণ সঁজুলিৰ সংজ্ঞাস্বৰূপে দাঙি ধৰি কয় যে বৌদ্ধিক ক্ষমতাৰ প্ৰকৃত শিক্ষা পাব পাৰি কেৱল দৈহিক অংগবোৰৰ যেনে হাত ভৰি চকু কাণ আৰু নাক আদিৰ উপযুক্ত প্ৰশিক্ষণ আৰু অনুশীলন কৰি। এতিয়া আমি আহোঁ সমলৰ গুৰুত্বৰ সম্পৰ্কে আলোচনা কৰিবলৈ। আমাৰ দেহৰ আটাইকেইটা গ্ৰহণযন্ত্ৰৰে সংবেদনৰ অনুভূতিৰ গ্ৰহণ ক্ষমতা সমান নাথাকে। এজন লোকৰ ভিন্ন ভিন্ন গ্ৰহণেন্দ্ৰিয়ৰ গ্ৰহণ ক্ষমতা ভিন্ন ভিন্ন হ'ব পাৰে। এই প্ৰসংগত চীনৰ পুৰণি প্ৰবাদ আছে এনেধৰণৰ যে মই শুনো আৰু মই পাহৰো, মই দেখো আৰু মই মনত ৰাখো, মই কৰোঁ আৰু মই শিকো। এই প্ৰবাদৰ সৰল অৰ্থ এয়ে হৈছে যে কাণেৰে যিবোৰ আমি শুনো সেইবোৰতকৈ আমি চকুৰে যিবোৰ দেখোঁ সেইবোৰ আমাৰ অধিক মনত থাকে। আনহাতে চকুৰে যিবোৰ দেখোঁ সেইবোৰতকৈ যিবোৰ আমি নিজ হাতে কামে কৰি শিকোঁ সেইবোৰ অধিক শিকিব পাৰি বা সেইবোৰ অধিক মনত ৰৈ যায়। ইয়াত শিক্ষা মনোবৈজ্ঞানিক তাৎপৰ্য মন কৰিবলগীয়া।
শিক্ষকে নিজৰ বা শিক্ষাৰ্থীৰ লগত হোৱা অভিজ্ঞতা অনুভৱ আদি এইটো কথাই প্ৰমাণ কৰে যে চিত্ৰ ব্যৱহাৰৰ ফলত স্মৰণ 50% বৃদ্ধি হয়। যেতিয়া ক্ৰিয়াকলাপ কৰোৱা হয় কম বেছি পৰিমাণে শিকন স্থায়ী হয়, কিন্তু যেতিয়া আমি চিত্ৰৰ প্ৰয়োগ কৰোঁ বা চিত্ৰ ব্যৱহাৰৰ যোগেৰে শিকোঁ তেতিয়া সেইসমূহ আমাৰ বেছিকৈ মনত ৰৈ যায়। কবন নামৰ বৈজ্ঞানিক এজনে এই বিষয়ে কৰা গৱেষণাৰ প্ৰাপ্ত ফলাফল এনেধৰণৰ। আমি 1% জ্ঞান পাওঁ সোৱাদ সংবেদনৰ পৰা, 1.5% জ্ঞান পাওঁ স্পৰ্শ সংবেদনৰ পৰা, 3.5% জ্ঞান পোৱা হয় ঘ্ৰাণ সংবেদনৰ পৰা, 11% জ্ঞান পোৱা হয় শব্দ সংবেদনৰ পৰা, আনহাতে 83% জ্ঞান পোৱা হয় দৃষ্টি সংবেদনৰ পৰা। এনেদৰে আমাৰ শিকন যি স্থায়ী হৈ থাকে তাৰে আমি 10% যি পঢ়োঁ, 20% আমি যি শুনো, 30% আমি যি দেখোঁ, আৰু 50% আমি যি শুনো লগতে দেখোঁ। গতিকে এইসমূহ বিশেষজ্ঞৰ গৱেষণাৰ ফলত আমি ইয়াকে বুজিলোঁ যে যিকোনো জ্ঞান বা যিকোনো শিকন আমি যিবোৰ শুনি আৰু দেখি শিকোঁ সেইসমূহ বেছি দীৰ্ঘগামী হয় আৰু আমাৰ ভালদৰে মনত ৰৈ যায়। শিশু এজনে অধিক শিকে যেতিয়া মৃত্যুৰ পৰা বিমূৰ্তলৈ আগবাঢ়ে। শিক্ষকৰ মৌখিক শিক্ষা হৈছে বিমূৰ্ত, চিন্তা প্ৰধান, অস্পষ্ট আৰু অবাস্তৱ বিধৰ। এইসমূহ শিক্ষা সৰু ল'ৰা ছোৱালীৰ বাবে গ্ৰহণযোগ্য নহয়, যিহেতু প্ৰত্যেকটো ধাৰণা তেওঁলোকৰ বাবে নতুন। গতিকে আমি তেওঁলোকক ধাৰণাসমূহ প্ৰদান কৰাৰ সময়ত বহুখিনি দিশলৈ মন দিব লাগিব। শিশুসমূহ নিম্নমানৰ হোৱা বাবে তেওঁলোকে শিক্ষা গ্ৰহণ আৰু আয়ত্ত সহজে কৰিব নোৱাৰে। শিক্ষণ সঁজুলিৰ ব্যৱহাৰৰ ফলত এই জটিলতা তেওঁলোকৰ মাজৰ পৰা গুচাব পাৰি আৰু বিমূৰ্ত চিন্তাধাৰাৰ পৰা মূৰ্ত আৰু বাস্তৱবিধৰ কৰি তুলিব পাৰি। তেতিয়াহে তেওঁলোকৰ ধাৰণাসমূহ বিষয়বস্তুৰ প্ৰতি পৰিষ্কাৰ হ'ব আৰু তেওঁলোকে সহজে বুজি পাব। দ্বিতীয়তে, অধিক সংবেদনী সূচনা গ্ৰহণ কৰি তৃতীয়তে শিক্ষণ অভিজ্ঞতা বাস্তৱিক কাৰ্যকৰণৰ দৰে বনায়। যেতিয়া শিকন প্ৰক্ৰিয়া কৰা হয় বা শিক্ষাদান দিয়া হয় ছাত্ৰ ছাত্ৰীসকলক তেওঁলোকক বাস্তৱ পৰিৱেশৰ লগত সংযতি কৰিব পাৰিব লাগে বা বাস্তৱতে যিবোৰ উদাহৰণ পোৱা যায় সেইসমূহ উদাহৰণৰ দ্বাৰা শিকন অভিজ্ঞতা প্ৰদান কৰিব পাৰে। আৰু যিবোৰ তেওঁলোকে সচৰাচৰ ব্যৱহাৰ কৰা হয় বা আমি যিবোৰ সচৰাচৰ দেখি থাকোঁ সেইবোৰৰ লগত সংযতি কৰাব পাৰিব লাগে আৰু শিকন অভিজ্ঞতা প্ৰদান কৰিব পাৰে। অধিক অংশগ্ৰহণ কৰাই যিকোনো ধাৰণা বা যিকোনো বিষয়বস্তু যেতিয়া তেওঁলোকক শিকোৱা হয় আৰু সেই বিষয়বস্তুটোৰ লগত জড়িত সমল ব্যৱহাৰ কৰা হয় তেতিয়া ছাত্ৰ ছাত্ৰীসকলক বিভিন্ন উপায়ে সেই প্ৰক্ৰিয়াটোত অংশগ্ৰহণ কৰাব পাৰি। আৰু যেতিয়া ছাত্ৰ ছাত্ৰীসকলে অধিক অংশগ্ৰহণ কৰিব তেওঁলোকে সেইটো অভিজ্ঞতা লগত ৰাখিব আৰু ধাৰণাটো পৰিষ্কাৰ হৈ উঠিব। এতিয়া আমি আহোঁ শৈক্ষিক সমলৰ প্ৰকাৰসমূহলৈ। কোনো বিষয়ৰ এটা নিৰ্দিষ্ট সন্দৰ্ভত অধিক জানিবৰ বাবে যিকোনো ব্যক্তি বৃহৎ পৰিমাণৰ শৈক্ষিক সমলৰ ব্যৱহাৰ কৰিব পাৰে বা বিভিন্ন ধৰণৰ শৈক্ষিক সমল উপলব্ধ থাকে। শিক্ষকে নিজৰ বৃত্তিমূলক বিকাশৰ বাবে সেই শ্ৰেণীকক্ষত পঢ়াবলৈ শৈক্ষিক সমলৰ প্ৰয়োগ কৰে। শিক্ষাৰ্থীসকলে ইয়াক স্ব-অধ্যয়নৰ বাবে প্ৰয়োগ কৰে। প্ৰায়ে শিক্ষাৰ্থীসকলে নিজৰ গৃহকৰ্ম, প্ৰকল্প, প্ৰজেক্ট আদি
পূর্ণ কৰিবলৈ শৈক্ষিক সমলৰ ব্যৱহাৰ কৰে। এইবোৰ বিদ্যালয়ৰ চৌহদত স্থানীয়ভাৱে বা গোলকীয়ভাৱে পোৱা হয়। শৈক্ষিক ক্ষেত্ৰত বা শিক্ষাদানৰ ক্ষেত্ৰত শিক্ষক এজনে বিভিন্ন ধৰণৰ সমল ব্যৱহাৰ কৰিব পাৰে। এই সমলসমূহ বিষয়বস্তুৰ লগত সম্পৰ্ক থাকিব লাগিব। এজন শিক্ষকে যিকোনো সমল যেতিয়াই তেতিয়াই ব্যৱহাৰ কৰিব নোৱাৰে। ইয়াৰ লগত বিষয়বস্তুৰ সংগতি থাকিব লাগিব আৰু উপযুক্ত হ'ব লাগিব। সচৰাচৰ আমি ব্যৱহাৰ কৰা কিছুমান সমলৰ বিষয়ে আগবাঢ়োঁ যিবোৰ বিদ্যালয় স্তৰত ব্যৱহাৰ কৰা হয় বা বিদ্যালয়ত আমি উপলব্ধ পাওঁ। প্ৰথমে পুথিভঁৰাল। বিদ্যালয়ৰ পুথিভঁৰাল পৰিকল্পনা কৰা প্ৰত্যেক ক্ৰিয়াকলাপৰ কেন্দ্ৰবিন্দু হিচাপে গঢ়ি তুলিব পাৰি। ইয়াত দুই প্ৰকাৰৰ যেনে ছপা আৰু বৈদ্যুতিক সমল থাকে। বিভিন্ন ধৰণৰ কিতাপ যেনে পাঠ্যপুথি, প্ৰসংগ পুথি, সাধাৰণ পুথি ইত্যাদি থাকিব পাৰে। দৃশ্যজাতীয় সামগ্ৰী যেনে ছবি, ফটো, গ্লোব, মেপ, গ্ৰাফ, তালিকা ইত্যাদি থাকিব পাৰে। শ্ৰাব্য সামগ্ৰী যেনে চিডি কেছেট, টেপ ৰেকৰ্ডাৰ এইবোৰ আমি পুথিভঁৰালত ৰাখিব পাৰোঁ। দৃশ্য শ্ৰাৱিক যেনে ভিডিঅ' চিডি, চলচ্চিত্ৰ, শ্লাইড আৰু ক্ৰিয়াকলাপত প্ৰয়োগ হোৱা খেল লগতে পুতলা আদিও ৰাখিব পাৰি। এইবোৰৰ শ্ৰেণী বিভাজন আৰু ব্যৱস্থা এনেধৰণে কৰে যাতে পুথিভঁৰাল ব্যৱহাৰ সহজ হয়। ছাত্ৰ ছাত্ৰীসকলৰ প্ৰয়োজন হোৱা যিকোনো কিতাপ বা যিকোনো সঁজুলি যাতে সহজে বিচাৰি পোৱা যায় সেইধৰণে পুথিভঁৰালত সামগ্ৰীসমূহ সজোৱা থাকে। ই শিক্ষক আৰু ছাত্ৰ ছাত্ৰী ছাত্ৰীসকলক সহজে বিচাৰি উলিয়াত সুবিধা প্ৰদান কৰে। পুথিভঁৰালত কম্পিউটাৰ আৰু ইণ্টাৰনেটৰ সুবিধাও ৰাখিব পাৰি। দ্বিতীয়তে পৰীক্ষাগাৰ। বিদ্যালয়ত বিজ্ঞান পৰীক্ষাগাৰ সদায় বিভিন্ন প্ৰকাৰৰ শৈক্ষিক ফলাফলৰ উন্নতি কৰিবলৈ প্ৰয়োগ কৰা হয়। পৰীক্ষাগাৰ বিজ্ঞান বিষয়ত বেছিকৈ প্ৰয়োজনীয় হয় কাৰণ কিছুমান পদাৰ্থ বিজ্ঞানৰ ধাৰণা বুজাবলৈ ছাত্ৰ ছাত্ৰীসকলক পৰীক্ষাগাৰৰ প্ৰয়োজন হয়েই। সেইবোৰ আমি অকল পৰীক্ষাগাৰতহে দেখুৱাব পাৰোঁ বা সেইবোৰ লৈ ফুৰা অসম্ভৱ হয়। গতিকে আমি পৰীক্ষাগাৰত ছাত্ৰ ছাত্ৰীসকলক পদাৰ্থ বিজ্ঞানৰ কিছুমান ধাৰণা প্ৰদান কৰিব পাৰোঁ। আনহাতে কিছুমান ৰসায়ন বিজ্ঞানৰ ধাৰণা যেনে কিছুমান বিক্ৰিয়া কোনটোৰ লগত কোনটো লগ লাগিলে কি হ'ব এইবোৰ আমি শ্ৰেণীকোঠাত শিকাব নোৱাৰোঁ। এইবোৰৰ বাবে এটা নিৰ্দিষ্ট পৰীক্ষাগাৰ থাকিব লাগে য'ত আমি এই পৰীক্ষাসমূহ কৰিব পাৰোঁ। শিক্ষাৰ্থীসকলে উপকৰণ আৰু পদাৰ্থৰ সহায়ত প্ৰয়োগ কৰিবলৈ শিকে। এইবোৰ প্ৰয়োগ কৰোঁতে ছাত্ৰ ছাত্ৰীসকলে একেলগে কাৰ্য কৰে আৰু ইজনে সিজনৰ লগত মত বিনিময় কৰে। ইয়ে ছাত্ৰ ছাত্ৰীসকলৰ মাজত অনুসন্ধানমূলক অভিগমন বোধৰ ধাৰণাৰ বিকাশ কৰে। বৈজ্ঞানিক অনুসন্ধানমূলক প্ৰক্ৰিয়াই পৰ্যবেক্ষণ, প্ৰমাণ, তৰ্ক, প্ৰাপ্তসূচনা আদিৰ মহত্ব প্ৰকাশ কৰে আৰু এইবোৰে বৈজ্ঞানিক ধাৰণা বিকাশিত কৰে। তৃতীয়তে বাগিচা। বিদ্যালয়ত বাগিচা এক পৰীক্ষাগাৰৰ দৰে পৰ্যবেক্ষণ, আৱিষ্কাৰ, ব্যৱহাৰ আৰু শিকিবলৈ এক উত্তম সমল। বাগিচাত শিক্ষাৰ্থীসকলক কামত লগোৱাৰ উপৰিও বিষয় সম্বন্ধীয় জ্ঞান দিয়া হয়, যেনে কালি উলিয়াবলৈ বা পৰিসীমা শিকাবলৈ ছাত্ৰ ছাত্ৰীসকলক বাগিচা বা তেনেধৰণৰ ঠাইত শিকাব পাৰোঁ। তেওঁলোকে শিকন কাৰ্য বা শিকন প্ৰক্ৰিয়াত সম্পূৰ্ণভাৱে জড়িত হৈ যায়। বাগিচাৰ লগত সম্বন্ধীয় কাৰ্যকলাপসমূহত কিছুমান বিষয়ত অন্তৰ্ভুক্ত কৰে যেনে বিজ্ঞান,
গণিত, সমাজ বিজ্ঞান, পরিবেশ আৰু ব্যক্তিগত কৌশল যেনে নেতৃত্ব, সমস্যা সমাধান আৰু দল বিন্যাস এইবোৰত তেওঁলোকক সহায় কৰে। আমাৰ উদ্দেশ্য শিক্ষাৰ্থীসকলক প্ৰেৰণা দিয়া আৰু প্ৰত্যেক বস্তু, প্ৰক্ৰিয়া আৰু ঘটনা বৰ্ণনা কৰিবলৈ বিভিন্ন উপায় বিকাশিত কৰা। সাধাৰণতে ইয়াত গছ আৰু প্ৰকৃতিৰ গভীৰতা অন্তৰ্ভুক্ত হৈ যায়, যাৰ দ্বাৰা তেওঁলোকৰ ব্যক্তি আৰু পৰিৱেশৰ সম্বন্ধ পুনৰজীৱিত কৰিব পাৰে। খেলপথাৰ, খেলপথাৰ বিজ্ঞানৰ বিভিন্ন ধাৰণা যেনে মাধ্যাকৰ্ষণ বল, ঘৰ্ষণ বল, ভৰবেগ ইত্যাদি শিকাব পাৰি, যেনে পিছলি পৰি, দলন দি, ঘূৰ্ণীবল ইত্যাদিৰ দ্বাৰা। খেলপথাৰত আমি বিভিন্ন ধৰণৰ কাৰ্যকলাপ অনুষ্ঠিত কৰিব পাৰোঁ, যাৰ সহায়ত তেওঁলোকে এইসমূহ বিজ্ঞানৰ ধাৰণাসমূহ ছাত্ৰ ছাত্ৰীসকলে ভালদৰে বুজি উঠিব পাৰে। যেনে ঘৰখন বল এটা আমি খেলপথাৰত দেখুৱাব পাৰোঁ, যে বল এটাক বা যিকোনো খেলা বল এটাক আমি ঠেলি দি অলপ পিছত ই ৰৈ যায়, গতিকে এই ৰৈ যোৱা ঘটনাটো হৈছে ঘৰখন বলৰ প্ৰভাৱৰ কাৰণ। ঘৰখন বলৰ ফলত যিকোনো বস্তু এটা গৈ থকাতে লাহে লাহে তাৰ গতি কমি ৰৈ যায়, আনহাতে ওপৰৰ পৰা বস্তু এটা পেলাই দি তললৈ যায়, গতিকে এই যিকোনো বস্তু পেলালে ওপৰলৈ নগৈ তললৈ অহা ঘটনাটো মাধ্যাকৰ্ষণ বলৰ কাৰণে হয়। এইসমূহ ধাৰণা আমি খেলপথাৰত ছাত্ৰ ছাত্ৰীসকলক দিব পাৰোঁ। শিক্ষাৰ্থীসকলে বৈজ্ঞানিক সিদ্ধান্তসমূহ যেনে গতি, শব্দ, ধ্বনি, দৃষ্টি উত্তোলক, সৰল মেচিন, সূৰ্য, বতাহ আৰু পানীৰ বিষয়ে জানিব চেষ্টা কৰে। শিক্ষক হিচাপে শিক্ষাৰ্থীসকলক বিজ্ঞানৰ কাৰ্যকলাপ চাবলৈ প্ৰেৰণা দিব লাগে আৰু খেলক এক আনন্দদায়ক অভিগমন অনুভৱ কৰোৱা উচিত। সকলো বৈজ্ঞানিক ক্ৰিয়াকলাপ কৰাৰ বাবে ছাত্ৰ ছাত্ৰীসকলক উৎসাহিত কৰিব পাৰিব লাগে। এতিয়া আমি আহোঁ স্থানীয় স্তৰত সমলৰ প্ৰয়োগ। স্থানীয় স্তৰত আমি কেনেদৰে সমল প্ৰয়োগ কৰিব পাৰোঁ? আমি যিবোৰ সমল উল্লেখ কৰিলোঁ সেইসমূহ চুবুৰীত, স্থানীয় স্তৰত, আশে পাশে ঠাইত, লগতে ডাঙৰ আকাৰত উপলব্ধ হয়। এইবোৰৰ উপৰিও তাৰকাগৃহ, ঔষধিশালা, জলজীৱালয়, বিজ্ঞান পাৰ্ক, বিজ্ঞান যাদুঘৰ, চিৰিয়াখানা, উদ্ভিদ সংক্ৰান্ত বাগিচা বা তৰু উদ্যান আদি চুবুৰীত উপলব্ধ থাকিব পাৰে। শিক্ষকসকলে শিক্ষাৰ্থীসকলৰ বাবে কিছুমান শিক্ষামূলক ভ্ৰমণৰ ব্যৱস্থা কৰিব পাৰে যাতে তেওঁলোকৰ শিকন বিস্তাৰ হয়। প্ৰথম সমলবিধ হৈছে তাৰকাগৃহ। ই এক প্ৰেক্ষাগৃহ যাৰ দ্বাৰা জ্যোতিৰ্বিজ্ঞান আৰু ৰাতিৰ আকাশৰ বিভিন্ন পৰিঘটনা জানিবলৈ শৈক্ষিক আৰু মনোৰঞ্জক উদ্দেশ্য পূৰণৰ বাবে বনোৱা হয়। ই বহু ডাঙৰ অৰ্ধগোলক পৰ্দা য'ত তৰা, গ্ৰহ, নক্ষত্ৰ তথা অপাৰ্থিৱ পিণ্ডৰ অনুৰূপিত গতি দেখুৱায়। বহু পদ্ধতিৰ দ্বাৰা আকাশৰ পিণ্ডসমূহৰ শুদ্ধ আপেক্ষিক গতি দেখুৱাব পাৰি। এই কাৰ্যসূচীসমূহ আকাশৰ যিকোনো ঠাইৰ পৰা যিকোনো সময়ত দেখুৱাব পাৰি। তাৰকাগৃহ এটা বহু ডাঙৰ হ'ব পাৰে য'ত চাৰিশ লোক বহিব পাৰে, নাইবা সৰুও হ'ব পাৰে যিটো যিকোনো ঠাইত লৈ যাব পাৰি আৰু কম সংখ্যক গোটত প্ৰয়োগ কৰিব পাৰি। দ্বিতীয়তে ঔষধিশালা। ই এক এনে স্থান য'ত সংৰক্ষিত গছৰ নমুনা সঞ্চিত কৰি ৰখা হয়। এই নমুনাসমূহ গছ বা গছৰ এটা অংশও হ'ব পাৰে, সাধাৰণতে এটা শুকান অংশ যাক কাগজেৰে মেৰিয়াই বা এলকহল বা আন দ্ৰব্য কিছুমান ব্যৱহাৰ কৰি সংৰক্ষণ কৰি ৰখা হয়।
সময়ৰ সৈতে গছলৈ ৰূপান্তৰিত হয় আৰু একেবাৰে বিলুপ্ত হোৱা গছৰ ঐতিহাসিক ৰেকৰ্ডত সংৰক্ষিত হ'ব পাৰে। এনেধৰণৰ পৰিঘটনা নমুনাসমূহে উদ্ভিদৰ বাস্তৱিক বিতৰণৰ ৰেকৰ্ড হয়। এই তথ্য মানৱ আৰু জলবায়ুৰ ওপৰত পৰা প্ৰভাৱৰ বিষয়ে জানিবলৈ ব্যৱহাৰ কৰা হয়। ঔষধিশালাত ৰখা নমুনাসমূহ সেই ঠাইৰ উদ্ভিদৰ চিনাক্তকৰণত সহায় হয়। ই উদ্ভিদৰ বিভিন্ন প্ৰকাৰৰ ৰূপান্তৰ আৰু সেইবোৰৰ প্ৰাকৃতিক বিৱৰণৰ বিষয়ে ভালদৰে জনাত সহায় কৰে। তৃতীয়তে জীৱশালা। ই এক আবদ্ধ ক্ষেত্ৰ য'ত উদ্ভিদ বা প্ৰাণীৰ পৰ্যবেক্ষণ আৰু গৱেষণা কৰা হয়। কোনো বিশেষ প্ৰজাতিৰ বাবে পৰিস্থিতি তন্ত্ৰৰ এটা অংশ ৰখা হয় য'ত পৰিৱেশৰ চৰ্ত অৱস্থান নিয়ন্ত্ৰণৰ বাবে ব্যৱহাৰ কৰা হয়। জীৱশালা মেজত ৰাখিব পৰা ধৰণৰ সৰুও হয় বা ডাঙৰো হয় আৰু ডাঙৰ খোলা এটা ক্ষেত্ৰ হ'ব পাৰে। বাসস্থানৰ ওপৰত নিৰ্ভৰ কৰি জীৱশালা বিভিন্ন প্ৰকাৰৰ হ'ব পাৰে। এতিয়া আমি আহোঁ জলশালা। জলশালা এক এনে পাত্ৰ য'ত জলীয় জীৱ আৰু উদ্ভিদ ৰখা হয়। ইয়াৰ এটা ফাল স্বচ্ছ থাকে যিটো ফালেৰে আমি দেখা পাওঁ। আকাৰৰ ওপৰত নিৰ্ভৰ কৰি বিভিন্ন ধৰণৰ জলজ জীৱ আৰু উদ্ভিদ ৰাখিব পাৰি। এইটো বিদ্যালয় বা শিক্ষাৰ্থীসকলৰ ঘৰতো ৰাখিব পাৰিলে শিক্ষাৰ্থীসকলে আলোড়িত হয় আৰু ইয়াৰ সম্বন্ধে জানিবলৈ তেওঁলোকে উৎসাহ প্ৰদান কৰে। এই কাৰ্যকলাপৰ দ্বাৰা শিকন প্ৰক্ৰিয়াটো আনন্দদায়ক হয় আৰু এই শিকন প্ৰক্ৰিয়াৰ ফলত পৰিয়ালৰ লগত বা সমনীয়াৰ লগত তেওঁলোকৰ এটা ভাল সম্পৰ্ক গঢ়ি উঠে। জলশালা সকলো বয়সৰ শিক্ষাৰ্থীসকলৰ বাবে বিভিন্ন বিষয়ৰ জ্ঞান আৰু জীৱনৰ মূল্যৱান পাঠ শিকনৰ এক উত্তম উপায়। ইয়ে শিক্ষাৰ্থীসকলক বিজ্ঞানৰ পাঠ বা বিজ্ঞানৰ কিছুমান বিষয় যেনে জল প্ৰজাতি, মাছৰ দেহতত্ত্ব, মাছৰ অংগ প্ৰত্যংগসমূহ, খাদ্য শৃংখল, নাইট্ৰজেন চক্ৰ ইত্যাদিৰ বিষয়ে জ্ঞান প্ৰদান কৰে। শিক্ষাৰ্থীসকলে জলশালাৰ পৰা পানী সংগ্ৰহ কৰিব পাৰে আৰু তাৰে কিছুমান তথ্য যেনে পানীৰ উষ্ণতা, pH, এমনিয়া আৰু নাইট্ৰজেন স্তৰ আদিৰ জোখ ল'ব পাৰে আৰু ইয়াৰ ৰেকৰ্ডসমূহ ৰাখিব পাৰে। যিকোনো ঘটনা, আনকি কোনো মাছৰ মৃত্যুৰ কাৰণ, ইয়াৰ প্ৰভাৱ, নিবাৰণ আৰু বৰ্তমান পৰিস্থিতিৰ সৈতে পৰিৱৰ্তনৰ কিছুমান সুবিধা প্ৰদান কৰে। এজন প্ৰভাৱশালী শিক্ষক হিচাপে জলশালাক এক শিকনৰ উৎকৃষ্ট বা উপযুক্ত মাধ্যম হিচাপে ব্যৱহাৰ কৰিব বিভিন্ন উপায় উলিয়াব পাৰে। শিক্ষাৰ্থীসকলে পনপটীয়াকৈ অনুভৱৰ দ্বাৰা শিকিবলৈ সুবিধা পায়। জলশালা চোৱা চিতা এক দায়িত্ব প্ৰাপ্তি আৰু বাস্তৱিকতা শিকিবলৈ সুবিধা লাভ কৰে। বিজ্ঞান সংগ্ৰহালয়। ই এক বিজ্ঞান সম্বন্ধীয় বিষয়ৰ বিস্তৃত শ্ৰেণীৰ সন্মিলিত কৰি অন্তঃক্ৰিয়া কৰিব পৰা প্ৰদৰ্শন প্ৰদান কৰে। ই ছাত্ৰ ছাত্ৰীক প্ৰেৰণা যোগায় আৰু বিভিন্ন প্ৰকাৰৰ সম্বন্ধীয় কাৰ্যক্ৰম প্ৰদান কৰি যি বিজ্ঞান শিকা পূৰক কৰি তোলে। শিক্ষাৰ্থীসকলে বিজ্ঞান সংগ্ৰহালয় যাবলৈ উৎসাহিত হয় আৰু বিদ্যালয়ৰ পৰা বিজ্ঞান সংগ্ৰহালয় যাবলৈ উদ্দীপনা যোগায়। বিজ্ঞান সংগ্ৰহালয় বিজ্ঞান গৱেষণাৰ এক স্থান, সেইবোৰ উচ্চ শিক্ষা সম্বন্ধীয় হয়। উদ্ভিদ সংক্ৰান্ত বাগিচা। উদ্ভিদ সংক্ৰান্ত বাগিচা বা তৰু উদ্যান হৈছে এক এনে অঞ্চল য'ত বিভিন্ন শ্ৰেণীৰ গছ
যেনে মৰু উদ্ভিদ, কেকটাস, ক্রান্তীয় গছ, ব্যতিক্রমী গছ, বনৌষধি ইত্যাদি একত্রিত হৈ থাকে আৰু এইবোৰৰ বৈজ্ঞানিক নামেৰে সংৰক্ষিত কৰি থোৱা হয়। ইয়াৰ ভূমিকা হ'ল জীৱিত উদ্ভিদৰ গোট বনোৱা আৰু এইবোৰৰ বৈজ্ঞানিক গৱেষণা কৰা, সংৰক্ষণ কৰা, প্ৰদৰ্শন কৰা, শিক্ষাৰ বাবে বিভিন্ন ধৰণৰ ৰেকৰ্ড ৰখা। এই ঠাইসমূহত ভ্ৰমণ কৰিলে ছাত্ৰ ছাত্ৰীসকলে উদ্ভিদৰ বিভিন্নতা শিকিবলৈ সুবিধা লাভ কৰে। শিক্ষাৰ্থীসকলৰ লগত উদ্ভিদ জগতৰ সংযোগ কৰাই ই এক উত্তম মাধ্যম। চিৰিয়াখানা, যেনেকৈ তৰু উদ্যানত উদ্ভিদৰ বিভিন্নতাৰ বিষয়ে অধ্যয়ন কৰা হয়, ঠিক তেনেদৰে চিৰিয়াখানাত জীৱ জন্তুৰ বিষয়ে অধ্যয়ন আৰু সংৰক্ষণৰ বাবে ৰখা হয়। চিৰিয়াখানাত জীৱ জন্তুৰ প্ৰকৃতি অনুসৰি বাসস্থান দিয়া হয়। ইয়াত জীৱ জন্তুক চোৱা চিতা, বিজ্ঞান শিক্ষা সংৰক্ষণৰ বাবে ৰখা হয়। চিৰিয়াখানাই ছাত্ৰ ছাত্ৰীক অধ্যয়নৰ বাবে, বুজাৰ বাবে আৰু বিশ্বৰ জৈৱ বৈচিত্ৰতা যত্ন ল'বৰ বাবে উৎসাহী কৰি তোলে। গতিকে আমি দেখিলোঁ যে শিকন প্ৰক্ৰিয়া সফল কৰিবলৈ হ'লে শিক্ষক এজনে বিভিন্ন সমলৰ প্ৰয়োগ কৰিব পাৰে আৰু এই সমলসমূহৰ উপযুক্ত প্ৰয়োগৰ ফলত ছাত্ৰ ছাত্ৰীসকলক এটা সুফল পাঠদান বা জ্ঞান লাভ কৰিব পাৰে। যিবোৰ সমল বিদ্যালয় স্তৰত যেনে পুথিভঁৰাল, বাগিচা, পৰীক্ষাগাৰ, খেলপথাৰ, আনহাতে স্থানীয় স্তৰত যিবোৰ তৰাগৃহ বা তাৰকাগৃহ, ঔষধিশালা, চিৰিয়াখানা, জীৱশালা, জলশালা, তৰু উদ্যান ইত্যাদি, এইবোৰৰ যোগেদি ছাত্ৰ ছাত্ৰীসকলক জ্ঞান প্ৰদান কৰিলে ছাত্ৰ ছাত্ৰীসকলে বহু বেছি উপকৃত হ'ব আৰু তেওঁলোকৰ শিকন প্ৰক্ৰিয়া কৃতকাৰ্য হ'ব। সমল প্ৰয়োগৰ ফলত ছাত্ৰ ছাত্ৰীসকলৰ আত্মবিশ্বাস বাঢ়ে, তেওঁলোকৰ বিষয়বস্তুৰ প্ৰতি যিটো জটিলতা থাকে সেইবোৰ আঁতৰ কৰে আৰু বিষয়বস্তুৰ প্ৰতি তেওঁলোকে আকৰ্ষিত হয়। গতিকে এজন শিক্ষক হিচাপে আমি উপযুক্ত সমল যিবোৰ বিষয়বস্তুৰ লগত সংযতি আছে সেইসমূহ উপযুক্ত সমল ব্যৱহাৰ কৰি পাঠদান কৃতকাৰ্য কৰি তুলিব লাগে। ধন্যবাদ।